নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ পৰিণীতা ক্ৰিয়েশ্যনৰ অন্য এটা ৰেচিপিলৈ। আজিৰ ৰেচিপিত মই লৈ আহিছোঁ আপোনালোকৰ বাবে এগ চাওমিন। আহকচোন কেনেকৈ বনাইছোঁ মই চাওক। মই ইয়াৰ বাবে পানী লৈ লৈছোঁ। কেৰাহী এটাত পানী গৰম কৰিবলৈ লৈছোঁ আৰু ইয়াত নিমখ আধা চামুচ দিছোঁ আৰু তেল 1 চামুচ দি লৈছোঁ। তাৰপিছত অকণমান বুৰবুৰণি উঠাৰ পিছত মই চাওমিন নুডলছখিনি দি দিলোঁ ইয়াত আৰু 3-4 মিনিটৰ কাৰণে সিজাই ল'লোঁ। তাৰপাছত এফালে মই 3টা কণী ভাজি লৈছোঁ আৰু ইয়াত মই পেপাৰ পাউডাৰ অকণমান দিছোঁ। কণী 3টা মই ভালদৰে ভাজি লওঁ। কণীখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এয়া ৰঙচুৱা হৈ গ'ল। এতিয়া আমাৰ এইখিনি কণীখিনি হৈ গৈছে। তাৰপাছত মই কেৰাহী এখন পাতি লৈছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিলোঁ। গৰম হোৱাৰ পাছত মই তেল 2 চামুচ দি দিছোঁ। তাৰপাছত তেলখিনি অলপ গৰম হ'বলৈ দিম। গেছটো হাই ফ্লেমত ৰাখিছোঁ আৰু মই এতিয়া পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। তাৰপাছত মই ইয়াত জলকীয়া 2টা দিছোঁ। জলকীয়া মই বেছি নাখাওঁ, সেইবাবে মই জলকীয়া 2টা দিছোঁ। আপোনালোকেও এনেধৰণে বনাই খাই পাইছেনে? যদি এনেধৰণে বনাইছে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি মোৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এতিয়া মই পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল। তাৰপাছত মই বিনছ দিছোঁ। বিনছখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু গাজৰ দিছোঁ। গাজৰখিনি মই স্লাইচ কৰি কাটি লৈছোঁ। তাৰপাছত এইখিনি মই অলপ সময় সিজাই ল'ম ভালদৰে। এয়া ৰঙচুৱাকৈ মই ভাজি ল'লোঁ। তাৰপাছত এতিয়া বইল কৰি থোৱা নুডলছখিনি মই ইয়াত দি মিক্স কৰি ল'ম। তাৰপাছত মই 1 চামুচ চয়া চচ দিছোঁ আৰু ভিনেগাৰ দিম 1 চামুচ। তাৰপাছত টমাটৰ চচ দিম আৰু নিমখ সোৱাদ অনুসৰি দি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া ফ্ৰাই কৰি থোৱা কণী ভাজিখিনি মই ইয়াত দি দিছোঁ। দি লৈ ভালকৈ আকৌ মিক্স কৰি ল'ম। এয়া আমাৰ এগ চাওমিন ৰেডি হৈ গ'ল। ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। আকৌ এটা নতুন ৰেচিপিৰে আকৌ লগ পাম। আজিলৈ বাই বাই।